们的水分。প্রথম স্বাধীনতা দিবসৰ পবিত্ৰখনত তেওঁৰ উপস্থিত ৰাইজ, মোৰ বিষয়াবৰ্গ তথা জোৱানসকল, তেওঁলোকৰ পৰিয়ালবৰ্গৰ লগতে মোৰ মৰমৰ বন্ধুবৰ্গসকল, আজি 78তম স্বাধীনতা দিৱস উপলক্ষে মই সকলোকে মোৰ হিয়া উৰা মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি দিনটো আমাৰ কাৰণে সঁচাকৈ এটা অতি গুৰুত্বপূৰ্ণ দিন, কিয়নো 1947 চনৰ আজি দিনটোতে আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰিছিল। সেয়েহে আজিৰ দিনটো সমগ্ৰ ভাৰতবৰ্ষতে স্বাধীনতা দিৱস পালন কৰা হয়। এই দিনটোতে আমি সোঁৱৰিব লাগিব সেইসকল বীৰ শ্বহীদক, যিসকলৰ অপুৰুষাৰ্থ চেষ্টা আৰু আত্মবলিদানৰ ফলশ্ৰুতিত আমি স্বাধীনতা লাভ কৰিবলৈ সক্ষম হৈছোঁ। শেষত আহক, আমি আমি সকলোৱে একত্ৰিত হৈ এই পবিত্ৰ জাতীয় পতাকাৰ তলত থিয় হৈ প্ৰতিজ্ঞাবদ্ধ হওঁ যে ভাৰতবৰ্ষ এখন সুস্থ সবল আৰু উন্নত দেশ হিচাপে পৃথিৱীৰ ভিতৰত আৰু অধিক আগুৱাই যাবলৈ সক্ষম হওঁ যে বক্তব্য সামৰণি মাৰিছে। অংশগ্রহণ করে আগুয়ে আনছে এস ইয়ার পাশতে চতুর্থ গুল্ম প্রতিনিধিত্ব করে তখন গুল্মক আগুয়ে আনছে অভিবাদন গ্রহণ করেছে আজির মুখ্য অতিথিগুলি।